খবৰ সকলোৰে ভালনে মোৰো ভালেই আশা কৰো সকলোৰে ভাল মই আজি 11টা হৈছে এতিয়া দেখিছে কিমান ৰ'দ এয়া মই ভাবিছো আজি আচাৰকে বনাও কিহনো আচাৰ হেতু আপোনালোকেতো থাম্বনেলত দেখিছেই চাগে নিশ্চয় গমে পাইছে বলকচোন যাম কেনেকেনো বনাম চামগৈ আপোনালোকে ভিডিঅটো স্কিপ নকৰি সকলোৱে শেষলৈকে চাব বলক তেন্তে এয়া মই জলকীয়াখিনি ৰ'দত অলপ পানীটো শুকুৱাই লৈ ফালি ফালি গুটিখিনি উলিয়াই লৈছোঁ গুটিখিনি পেলাই নিদিওঁ এইখিনিও মিক্সাৰত পিচিম এয়া মই জিৰা দি লৈছোঁ 4 চামুচ কেটেমান জালুক দি লৈছোঁ আৰু 3 চামুচ মান পাঁচফোৰণ দিছোঁ এতিয়া মই শুকান কেৰাহী এটাত ভাজি লৈছোঁ ভাজি লৈ এনেকৈ উলিয়াই লৈছোঁ প্লেট এখনত অলপ ঠাণ্ডা হ'ব দিছোঁ তাৰপিছত মিক্সিত গুড়া কৰিম এইখিনি গ্ৰাইণ্ড কৰি ললোঁ এতিয়া চৰিয়াটোত উলিয়াই লৈছোঁ চৰিয়াটোত উলিয়াই লৈ এতিয়া মছলা দিম এইখিনি মই ধনিয়া দিছোঁ ধনিয়া গুড়ি ঘৰতে পিচি লোৱা 2 চামুচ দিছোঁ এয়া জলকীয়া গুড়া দিছোঁ এইখিনি কিনা বাৰু জলকীয়া গুড়ি দিছোঁ এনেকৈ 2 চামুচ নিমখ দিলোঁ এনেকৈ 3 চামুচ নিমখ দি অলপ পাছত হালধি দি দিছোঁ হালধি দি এতিয়া এইখিনি মিক্স কৰিম এতিয়া জলকীয়া গুটিখিনি এনেকৈ মিক্সাৰত পিচি ল'ম মিক্সাৰত পিচি এনেকৈ মছলাৰ লগত মিক্স কৰি দিম এতিয়া ভালদৰে লৰাই লৈ এতিয়া এটা এটাকৈ এনেকৈ জলকীয়া ফালি লোৱা জলকীয়া গুটাৰ ভিতৰত এনেকৈ ভৰাই ল'ম ভালকৈ অলপ মেলি পেলাই ধুনীয়াকৈ হাতেৰে সুমুৱাই দিম এয়া আৰু আন এটাও মই তেনেকৈ বনাই ল'ম তেনেকৈ গোটেইখিনি মই কৰি লৈ আপোনালোকক দেখাই আছোঁ এইখিনি চাওক গোটেইখিনি এইখিনিত গোটাই ল'লোঁ এটা চৰিয়াত এতিয়া ফুটা খৰাহি দি মানে এইখিনি এনেকৈ ঢাকি ৰাখিম 2 দিনৰ বাবে নিমখখিনি মছলাৰ লগত এবজৰ্ব হৈ যায় আৰু ইয়াত থকা যোনখিনি মইশ্চাৰ আছে কেপচিকামৰ সেইখিনি যাতে একেলগে মছলাখিনিৰ লগত এবজৰ্ব হৈ যায় সেইবাবে 2 দিনৰ কাৰণে এনেকৈ ঢাকি ৰাখিম এয়া 2 দিনৰ পাছত মই ৰেকৰ্ড কৰিবলৈ নহ'লে তথাপিও বাৰু মই কৈ দিছোঁ এয়া মই তেল গৰম কৰি লৈ তাতে মই হিং অলপ দিছোঁ তাৰপিছত আমচুৰ পাউডাৰ দিছোঁ আৰু কালাৰৰ বাবে মই কাশ্মীৰী মিৰ্চ নাছিলে পাছত মই দি দিছোঁ যোগ কৰি তাৰপিছত তেলখিনি ঠাণ্ডা হওঁতে মই জলকীয়াখিনি এনেকৈ মিক্স কৰি ল'লোঁ যাতে তেলখিনি লাগি ধৰে সকলো জলকীয়াতে এতিয়া বটলত এনেকৈ মই ভৰাই ল'লোঁ ভৰাই লৈ মই ৰ'দত দিছিলোঁ ৰেকৰ্ড কৰা নহ'লে সেইবাবে মই কৈয়ে দিছোঁ বাৰু এয়া চাওক কিমান সফট হৈ গৈছেগৈ জলকীয়াখিনি এইটো এটা উলিয়াই দেখুৱাই দিছোঁ কিমান সফট হৈছে চাওকচোন এয়া এনেকৈ 2 দিনমান ৰ'দত দিব ৰ'দত দিলে জলকীয়া আচাৰবোৰ মানে বেয়া হৈ নাযায় মই পাছত ভিনেগাৰো মিক্স কৰি দিছোঁ যাতে বেয়া নহয় আচাৰখিনি যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু প্লিজ নতুনকৈ অহা সকলোলৈ কৈছোঁ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ তেন্তে ইমানেই